हेलो एवरीवन আপোনালোক সকলোৱে কেনে আছে আশা কৰো সকলোৱে ভালে আছে মই সুমি আপোনালোক সকলোকে মোৰ অন্য এটি নতুন ভিডিঅলৈ ওয়েলকাম জনাইছো আজি এটা ফ্যামিলি ট্ৰিপ হ'ব গৈ আছে আমাৰ তো কলৈ গৈ আছে আপোনালোক ভিডিঅ'তে জৰিয়তে সকলোখিনি দেখুৱাম তো আপোনালোকে প্লিজ ভিডিঅ'টি শেষলৈকে চাব এয়া আমি আহি পালোহি গুৱাহাটী এয়াৰপোৰ্ট লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট ইন বৰজাৰ এয়া মা দেউতা আৰু এখেতে বহি আছে মানে ওয়েট কৰি আছে আমাৰ ফ্লাইটলৈ एक्चुअली मोर सेकेंड टाइम है फार्स्ट टाइम आसिले मोर देउतार लगत और आज या सेकेंड टाइम ससुराल फाলৰ পৰা হ'ব গৈ আছে তো আমি কলৈ গৈ আছো আপোনালোকক সকলোখিনি দেখুৱাই আছো আৰু ওয়েট কৰি কৰি বৰ হৈ যোৱাতকৈ কেখনমান ফটোই তুলি ললো গাইজ তাৰ পিছত আমাৰ ইয়া টাইম আহি গল ফ্লাইটখন ডাইৰেক্ট কানেক্ট কৰি নিদিয়াৰ বাবে আমি এইখিনি বাছত আহিবলগীয়া হ'ল আৰু আমি যাবলগীয়া ফ্লাইটখন হৈছে এইখন এয়া হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইন্টাৰনেশ্যনেল এয়াৰপোৰ্টৰ এয়াৰফিল্ড আৰু পুৰা লাইনত বহুত মানুহ থাকাৰ বাবে আমি কেইখনমান ফটো উঠি ললো ফাইনালি উই আৰ ৰেডি টু ফ্লাই ইয়াৰ পৰা আমি যাম কলিকতালৈ और 4 विंग्स के ऊपर फर्श पर लगी प्रकाशमान पट्टियां आपको निकटतम निकास तक पहुंचने में सहायता करेंगी आपातकालीन উৰাৰ আগতে এয়াৰ হোষ্টেছে আমাক সেফটি প্ৰচিডিউৰখিনি বুজাই দিয়ে তাৰ পিছত এতিয়া গৈ আছে 280 পৰা ধৰক 320 স্পীডত ফ্লাইটখন উৰে আৰু এতিয়া গৈ আছো আৰু আমি এয়া 800 স্পীডত উৰি আহি পালোহি কলিকতা লেণ্ডিং হ'ব গৈ আছে সুভাষ চন্দ্ৰ বসু ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট ইন কলকাতা और एयरबैग्स खोलने के बाद may I have attention please to be arrived at Kolkata or request you to close the window shades and open the aircraft something else एक्चुअली আমি গৈ আছো গুৱাহাটী টু ভুৱনেশ্বৰ ডাইৰেক্ট ফ্লাইট নাই বাবে আমি কলকাতাত ফ্লাইট চেঞ্জ কৰিবলগীয়া হ'ল এতিয়া আমি কলকাতাৰ পৰা গৈ আছো বিজুপট্টনিক এয়াৰপোৰ্ট ইন ভুৱনেশ্বৰ ইমানেই চেকিন কৰে নহয় মানে চেকিনতে বৰ হৈ যাব লাগে এগেইন উই আৰ ৰেডি টু গো বিজুপট্টনিক এয়াৰপোৰ্ট ইন ভুৱনেশ্বৰ যেটো স্পীডত ফ্লাইটখন উৰিব ৰেডি হয় ন হেতু টাইমত অলপ ভয় নালাগা নহয় বাৰু তাৰ পিছত যেতিয়া মানে ওপৰত উৰি থাকে তেতিয়া আৰু একো গম পোৱা নাযায় গাইজ বতৰটো যদি অলপ ডাৱৰীয়া হৈ থাকে তেতিয়া মানে মেঘৰ মাজেৰে যাবলগীয়া হ'লে অলপ গম পোৱা যায় আৰু ফাইনালি আমি পাই গলো বিজুপট্টনিক এয়াৰপোৰ্ট ইন উৰিষ্যা ভুৱনেশ্বৰ ইয়া ওয়েলকাম টু ভুৱনেশ্বৰ আমি এয়াৰপোৰ্টৰ বাহিৰত ওলাই দিলো এতিয়া ইয়াৰ পৰা আমি উবেৰ বুক কৰি যামগে পুৰী জগন্নাথ টেম্পল এয়া কাৰ এখন বুক কৰি আমি গৈ আছো ভুৱনেশ্বৰৰ পৰা পুৰীলে গুৱাহাটীৰ পৰা আপোনালোকে জগন্নাথ টেম্পললৈ আহিলে ট্ৰেইনত আহিলে বেছি সুবিধা মানে ট্ৰেইন ষ্টেচনটো একেবাৰে ওচৰতে আছে এয়াৰপোৰ্ট একচুয়ালি 60 কিলোমিটাৰছ দূৰত হয় এয়া হৈছে বিষ্ণু ভৱন পুৰী ইয়াতে আমি ৰুম এটা বুক কৰি খানা পিনা খাই অকনমান ৰেষ্ট কৰি ওলাই দিলো সি বিচলে বুলি সি বিচ অফ পুৰী আমি একচুয়ালি হোটেল পাওঁতে 2:30 PM মান হৈছিলে তাৰ পিছত ফ্ৰেছ হৈ মেলে খানা পিনা খাই ওলাই দিয়ালৈকে এইখিনি 4টা মান বাজিলে তো ইভিনিং টাইমত সাগৰৰ পাৰতো বহুতেই ভাল লাগে আপোনালোকে যিসকলে আহি পাইছে এবাৰ কমেন্ট কৰিবচোন সাগৰৰ ঢৌ দেখি আমাৰ আৰু দেউতা অলপ দূৰতে ৰৈছে আমাৰ এখেতে আকৌ পুৰা আগলৈকে গৈছে এয়া চাই দিয়াচোন এবাৰ সাগৰতে বহুতে গা ধুই আছে আপোনালোকেতো জানে সাগৰৰ পানী লুনিয়া সো আমাৰ এখেতে মানে চুই চাই যেনেকুৱা নিমখ পালে সো গা ধুম বুলিও মানে নুধুলে এয়া কিমান ডাঙৰকে ঢৌ আহি থাকে দেখিছেনে আৰু সাগৰৰ পাৰে পাৰে এয়া উট বা ঘোঁৰা তেনেকুৱা ঘূৰাই লৈ ফুৰে তাত উঠি আপোনালোকে ঘূৰিব পাৰে আচ্ছা और ये এনেকুৱা ধৰণৰ সাগৰৰ পাৰত বহুত দোকান থাকে মানে ডাঙৰ ডাঙৰ মাছ কেঁকোৰা এনেকুৱা মিছা মাছ স্পেচিয়েল হয় পুৰা ডাঙৰ থাকে আমাৰ এখেতে আকৌ ঘৰতে কৈ আহিছিলে যে সাগৰৰ পাৰত ডাঙৰ মাছ কেঁকোৰা খাব লাগিব দেই সো পুৰা খোৱাত বিজি হৈ গ'ল আজি একচুয়ালি জন্মাষ্টমী আছিলে সেয়েহে মা আৰু দেউতাই নাখালে আমি খাই লৈ এয়া সাগৰৰ পাৰত বহি আকৌ চানাৰ মজা ল'লো চাৰিওফালে ঘূৰি মেলি আমি লাগি গলো এয়া ফটো তোলাত ইয়াতে উঠা ফটোখিনি আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিলো কেনেকুৱা লাগিছে এবাৰ প্লিজ কমেন্টত জনাবচোন দেই আজি আমাৰ একচুয়ালি ফাৰ্ষ্ট ডে আছিলে আৰু 3 ডেজ বাকি আছে
তো বাকী কেইদিনত আমি ক'ত ক'ত ঘূৰিলোঁ সেয়াও আপোনালোকক নেক্সট ভিডিঅ'সমূহত দেখুৱাম নেক্সট ভিডিঅ'সমূহ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো দবাই দিব আৰু তাৰ পৰা আহি আমি ইয়া জগন্নাথ টেম্পলৰ বাহিৰৰ পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ আমি একচুৱেলি টেম্পলৰ একদম ফ্ৰণ্টতে ৰুম লৈছিলোঁ সেয়েহে বাহিৰৰ পৰিৱেশটো আজিয়ে ভালদৰে চাই ল'লোঁ অহাকালি আমি মন্দিৰ দৰ্শন কৰিম ভিডিঅ'ৰ জৰিয়তে আপোনালোককো দেখুৱাম সো আজিৰ ভিডিঅ'টি কেনে পালে প্লিজ কমেণ্টত জনাব ভিডিঅ'টি যদি ভাল লাগিছে লাইক কমেণ্ট কৰিব পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ বাই বাই গাইজ